আৰু প্ৰশংসা হওক। মই চাইকেলটো দিবলৈ চাওঁ মোৰ ধেমাজি মামালৈ পিনে। মামা আহিছিলে মাৰ্চৰ 9 তাৰিখৰ দিনাখন ৰাতি ভিজিট হস্পিটেলত ভৰ্তি হৈছিলে। তেওঁ মানে পাইলছৰ খুব মানে পায়খানা কৰা ৰাস্তাটোত বিষ হৈছিলে, তেজ গৈছিলে, তো সেইটো কাৰণে তেওঁ আহি ভৰ্তি হৈছিলে। কিন্তু পিছদিনাখন মই গম পোৱা নাছিলোঁ, মই মেডিকেলত আছিলোঁ, ৰাতি মই গম পাইছিলোঁ। পিছদিনাখন মানুহজনক পঠিয়াই দিছিলোঁ মই সেইদিনাখনে। আমি তাৰ পিছদিনাখন মানে আমি নামঘৰলৈ যাবলৈ বুলি ওলাইছোঁ, কিন্তু চব মানুহে হয়তো সেইখিনি হেৰি নকৰিব পাৰে বুলি তথাপিতো মই মানুহজনক সুধিলোঁ যে মামীক সুধক যে আমি তাৰপৰা তেল পানী আনিম, তেওঁলোকে ল'বনে নলয়। তাৰপিছত মামীয়ে ক'লে আমি ল'ম, লগাম, এনেকৈ ক'লে, খামগৈ পানীটো। মামাও ক'লে লৈ আহিবলৈ। তাৰপিছত আমি তাত গ'লোঁ, গৈ আনি পিনে মামাক ক'লোঁ যে আপুনি এনেকৈ কৈ পিনে বিশ্বাস কৰি যিচুৰ নাম লৈ পিনে আপুনি বস্তু লগাব। তাৰপিছতে সেইদিনাখনেই আমি যেতিয়া নামঘৰত গৈছিলোঁ সেইদিনাখন মানে কি হ'ল, তেওঁলোকৰ আল্ট্ৰাচাউণ্ড আৰু কনলস্কপি মানে এটা ৰিপৰ্ট হেৰি হৈছে সেইদিনাখন, মানে সেই ৰিপৰ্টটোত কেঞ্চাৰ বুলি আহিছে। তাৰপিছত তাৰ সেইটো দিনতে মানে সিহঁতক আকৌ বায়'প্চি কৰিবৰ কাৰণে পঠিয়ালে। তাৰপিছত তেতিয়া ক'লে যে বায়'প্চি নহালৈকে আপোনালোকক একো কৰিব নোৱাৰোঁ, কিন্তু আপোনালোকৰ কেঞ্চাৰ হৈছে। তাৰপিছত সেই তথাপিতো মানে কি, সেইটো যিটো বেমাৰ হৈছে সেই বস্তুটো মানে চাৰ্জাৰী বিভাগো হয় বুলি মই গম পাইছোঁ। আৰু সেইটো কাৰণে আমি মানে হবেশ্বৰ ভূঞা ছাৰক দেখাম বুলি মানে হেৰি কৰি আছিলোঁ। আৰু ইহঁতক ক'লোঁ যে তহঁতি ছুটি কৰি লৈ আহ পেচেণ্টটো ঘৰলৈ, যেতিয়া ৰিপৰ্টটো আহিব তেতিয়া আমি গৈ দেখামগৈ। প্ৰত্যেকটো মানে চিটি স্কেনত কৈছে যে তেওঁ মানে আলচাৰ হৈছে, ডাঙৰ ঘাঁহ হৈছে, তাতো আহিছে, এনে গ্ৰথ আহিছে, তেওঁক সেইটো চিয়েই হৈছে, তাৰমানে কেঞ্চাৰেই হৈছে। তাৰপিছতে প্ৰত্যেককেইজন মানে ডক্টৰ, বহুত ডক্টৰ সুধিছোঁ যে এইটো ৰিপৰ্টটো এনেকৈ আহিছে, তাৰপিছত কৈছে এইটো কেঞ্চাৰ হৈছে, বাইদেউ আপোনালোকে মানে চাৰ্জাৰী বিভাগত সোনকালে মানে হেৰি কৰক, যোগাযোগ কৰক। তাৰপিছত পিছদিনা মা লৈ আহিলোঁ, আহি পিনে মামাক ছুটি কৰি লৈ আহিলোঁ। লৈ অহাৰ পিছত মানে তাত দুদিনৰ পিছত ৰিজাল্টটো আহিছে, ৰিজাল্টত আহিছে কেঞ্চাৰ লিখিছে, কিন্তু প্ৰশ্নবোধক চিন এটা আহিছে। খুব প্ৰাৰ্থনা কৰিছোঁ, মই মামাৰ কাৰণে এদিন লগুণ ব্ৰত দিছোঁ আৰু ইহঁতক লৈ পিনেও মই গৈছোঁ, নামঘৰলৈও গৈছে, ইহঁতি প্ৰাৰ্থনা কৰিছে। তাত প্ৰশ্নবোধক চিন এটা আহিছে, তথাপিতো মই গধূলি গুচি গ'লোঁ। আমি গৈ পিনে ভূঞা ছাৰক দেখালোঁ, তেতিয়া তেওঁ ক'লে হেৰি এইটোতো কেঞ্চাৰ হৈছে, তোমালোকে তথাপিতো লৈ আহিবাচোন, মই আকৌ এবাৰ চাব লাগিব এনেকৈ ক'লে। তাতে এওঁলোকো খুব বিচাৰ, আমিও ইহঁতি গোটেই প্ৰাৰ্থনা কৰি আছে, আমিও প্ৰাৰ্থনা কৰিছোঁ, মুঠতে কিবা এটাতো প্ৰভুৱে দেখাব লাগে। তো সেইদিনাখন জি এম হস্পিটেলত তেওঁক মানে 40 মিনিট 45 মিনিটমান অতি ভিতৰত সোমোৱাই পিনে বহুত চাইছে, চাই পিনে একো নেপালে, একো ঘাঁ নাই। যিজন মামাই সদায় কৈ থাকে যে মোৰ ইমান ডাঙৰ মানে আলচাৰডোখৰ আছে, কৈছে চিটি স্কেনত ওলাইছে, কিন্তু মোক যে একো ডক্টৰে দিয়া নাই, ইয়াতো যে ডক্টৰে একো পোৱা নাই কৈছে, কিন্তু ই বাহিৰত ৰখি আছে, মোক মাতিলে মই ভিতৰলৈ গ'লোঁ। তাৰপিছত মোক তেতিয়া কৈছে যে ইয়াত মই একো বিচাৰি পোৱা নাই, তোমালোকে কি কৰিবা এনেকৈ কথা। তাৰপিছত মই বোলো মোৰতো ভয় হয়, কিন্তু মইতো একো কৰিব নোৱাৰোঁ, তেওঁলোককতো মই মুখে ক'লে বুজি নাপাব, তেতিয়াহ'লে আকৌ এখন কৰিব দিম নেকি কিবা এনেকৈ ক'লে। মই বোলো কৰিব দিয়কচোন। পিছদিনাখন কৰিবলৈ গৈছে, সেইদিনা আমি একদম পূৰা দিনে ৰাতি প্ৰাৰ্থনা কৰিছোঁ, ইহঁতিও গৈ পিনে তাত নামঘৰতো গৈ কামো কৰিছে, প্ৰাৰ্থনাও কৰিছে। পিছদিনাখন ৰিপৰ্টটো ছাৰে ক'লে মই 2 বজালৈকে মেডিকেল অতি থাকিম, তোমালোকে মোক গৈ পিনে লগ কৰিবা। সেইদিনাখন প্ৰতিষ্ঠা দিবৰ প্ৰথম দিন হৈছে, আমিও যাবলৈ খুব দেৰি হৈছে, পটাপট হৈছে, তথাপিতো মানে ই ৰিপৰ্টটো মোলৈ পঠিয়ালে। ৰিপৰ্টটো পঠিয়াত মই ৰিপৰ্টটো লৈ একদম খুব স্পীডত দুইটাই গ'লোঁ, গৈ পিনে ছাৰক দেখালোঁ, ছাৰে হাঁহিছে তেতিয়া, তোমালোকৰ আগৰ ৰিপৰ্টখিনি চাওঁ এনেকৈ ক'লে। আগৰ ৰিপৰ্টখিনি দেখালোঁ, যিটো আমি প্ৰভু ঈশ্বৰৰ ওচৰলৈ নোযোৱা আগত যিটো ৰিপৰ্ট, প্ৰভু ঈশ্বৰৰ পৰা অহাৰ পিছত মানে তেল পানী লগাই যিটো ৰিপৰ্ট, সম্পূৰ্ণ মানে উলটা। মোক কৈছে তোমালোকে এই ৰিপৰ্টখিনি জ্বলাই দিয়াকৈ যোৱা, আৰু একোৱে নাই মানুহজনক, একো নাই। মামাই কৈছে যে মোৰ ঘাঁহ দেখাইছে, ঘাঁহ আছে, একো নাই হোৱা, খালি এটাই বস্তু মামাখনে অকণমান টান হ'লে কিবা হাতে মানে উলিয়াই নেকি হ'ব, সেইটো কাৰণে হৈছে। মই বোলো ছাৰ দৰৱ এটা, একো দৰৱে খাব নাই, মানুহজনে একো হোৱাই নাই, নাই ঘাঁহ আছে, নাই কিবা মানে কিবা হৈছে, একো হোৱা নাই। এইটোৱে ভাবিছোঁ যে প্ৰভুৱে মানে মোক ৰক্ষা কৰিলে। মামা এতিয়া ঠিকেই আছে, মামা আহিছে এতিয়া, আহি চুগাৰটো পাইছিলে, কিন্তু চুগাৰটো মানে এতিয়া চেক কৰি মাজে মাজে আছে, কিন্তু খোৱা বোৱা লৈ পিনেও গাঁৱত কথা এটা থাকে ন, সেইটো কাৰণে ভুলটো হ'ব পাৰে। এতিয়া ডাঙৰ ল'ৰা মানে এতিয়া সম্পূৰ্ণ সুস্থ, এতিয়া সুস্থ, এতিয়া আজি আহিছে, আজি আহি প্ৰাৰ্থনাত আছে, ইয়াৰ মামা আছে। ঠিক আছে,